হিন্দু কি মুসলমান এক আল্লাহর ফরমান, হিন্দুর মৃতদেহ সৎকার করিলে মুসলমানে, তেজপুরত মানবতা আর সম্প্রীতির নিদর্শন। ক্রমবর্ধমান ধর্মীয় অসহিষ্ণুতা আর অবিশ্বাসের বিপরীতে সমন্বয়ে সম্প্রীতি, মানবতা আর বিশ্বাসের এক খবর। কেউ কিছু নোহা এগারী মগনিয়ার একমাত্র সারথী পুত্র সন্তানটির মৃত্যু হয় তেজপুর মেডিকেল কলেজত। তেজপুরের মহাভৈরব মন্দিরলৈ অহা ভক্তসকলৰ পৰা আৰু মন্দিৰৰ পৰা দিয়া আহাৰ গ্ৰহণ কৰি খুজি মাগি এই মহিলাগৰাকীয়ে নিজ সন্তানটিক পোহপাল দিছিল। কিন্তু ৰুগীয়া পুত্ৰক চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজত ভৰ্তি কৰিছিল যদিও যোৱা দেওবাৰে মৃত্যু হয় পুত্ৰৰ। মহাভৈ মন্দিৰতে বহু ল'ৰাক ভিকা মাগি মাগি খুৱাওঁ আৰু মাটি নাই বেটি নাই ভাড়া ঘৰ থাকোঁ য'তে য'তে, কি কৰিবা। এতিয়া মোৰ পুত্ৰটো কালি মৰিলে, এতিয়া ভয়কল কৰিয়া হ'লো, কি কৰিবা। মৃত পুত্ৰৰ সৎকাৰৰ বাবে সামৰ্থ্য নথকা অসহায় মাতৃগৰাকীক সহায় কৰিবৰ বাবে আগবাঢ়ি আহে ইছলামধৰ্মী কেইজনমান যুৱক। তেজপুৰৰ হাৰিগাঁও শ্মশানলৈ নি মৃতদেহটো সৎকাৰৰ ব্যৱস্থা কৰে মুছলমান যুৱক কেইজনে। মাৰটো যেন বুকত ই আছিলে, কিবা টেনশ্যন আছিলে, আমি বস্তুকেইটা হেল্প কৰি দিছোঁ। হিন্দু মানুহ কোনো নাই, হিন্দু মুছলিম বুলি কথা নহয়, সি আমাৰ লগত চলা মানুহ, এইটো কাৰণে মানে আমি সহায় কৰিলোঁ আৰু। যুৱককেইজনৰ এই মহানুভৱতাক শলাগ লৈছে সকলোৱে। ভিডিঅ' জাৰ্নেলিষ্ট নন্দুৰ সৈতে তেজপুৰৰ পৰা অশ্বিনী বৰাৰ ৰিপৰ্ট, NK TV।